তেখেতৰ ওচৰতে যে জ্যেষ্ঠ আমাৰ হয় আৰু তেখেতৰ ওচৰত মই আশীৰ্বাদ ল'বলৈ গৈছোঁ কাৰণ কিয় আমাৰ পুৰণা আমাৰ যিটো দেউতাৰ সময়ৰ লগত এটা পুৰণা চিনাকি আছে আৰু যিহেতুকে জ্যেষ্ঠ এই অঞ্চলৰ আশীৰ্বাদ ল'বই লাগিব সঁচাকৈ ভাল লগা মুহূৰ্ত এওঁলোক মোৰ চব মোৰ নিজৰ জাতি বাই হয় আৰু সকলোৱে ওলাই আহিছে সকলোৱে মানে সমৰ্থন দিছে সঁহাৰি জনাইছে খুবেই ভাল লগা আৰু বিশেষকৈ যিটো আজি বাগিচা অঞ্চলত আমাৰ যি শ্ৰমিকৰ যিসকল মানে মজুৰি বৃদ্ধিৰ কথাটো আছিলে সেইটোতো আজি বৰ্তমান চৰকাৰে দিয়া নাই আজি মাটি ভেটি কথা আছে আজি মাটি ভেটিৰ কথা যিটো চৰকাৰে কৈছিলে সেইটোৰ পৰা বঞ্চিত কৰিছে আগতে জনজাতিকৰণৰ কথাও কৈছিলে জনজাতিকৰণৰ পৰা আজি মানে বঞ্চিত কৰি ৰাখিছে ঠিক তেনেধৰণে আজি বিভিন্ন যেনেকৈ আজি আমাৰ কংগ্ৰেছৰ যিখিনি আইনবিলাক বনোৱা হৈছে সেই আইনবিলাক আজি তেওঁলোকে মানা নাই সেইকাৰণে ইমান বঞ্চিত শোষিত কৰি ৰাখিছে আমাৰ ছাজনকৃষ্ট ৰাইজক সেইকাৰণে আজি হিয়া উজাৰি আহিছে আৰু য'তে গৈছোঁ তাতে আমাৰ যথেষ্ট সঁহাৰি পাইছোঁ আৰু ভাবিছোঁ অকল আমি জয়যুক্ত হৈ আহিলে আৰু নিশ্চয় আমি সঁহাৰি পোৱাৰ কাৰণে এনেকুৱা লাগিছে জয়যুক্ত হ'ম আৰু আমাৰ কেন্দ্ৰটো আমাৰ এই ইণ্ডিয়া এলায়েন্স আৰু আমাৰ কংগ্ৰেছৰ নেতৃত্বত আমি জয়যুক্ত হ'ম আৰু ইয়াতে যিহেতু বিৰোধী ঐক্যমঞ্চ আমাৰ লগত সমৰ্থন জনাইছে আমি সকলো সহযোগিতাত ওলাই যাই পেলাই সকলো জাতি জনগোষ্ঠী আৰু সকলো লোক যাতে বসবাস অসমত যি আমাৰ অসমৰ যি চিনাকি সেইটো যাতে আমি বজাই ৰাখিব পাৰোঁ আপুনি প্ৰথমতে মই এগৰাকী অসমীয়া আৰু ভাৰতীয় যুৱতী হিচাপে আজি যিহেতুকে চাহ জনগোষ্ঠীক মই প্ৰতিনিধিত্ব কৰিবলৈ আমাৰ দলে আগবঢ়াই দিছে বা আজি প্ৰতিটো জনগোষ্ঠীৰে আমাৰ এজন এগৰাকী এগৰাকী প্ৰতিনিধি আমাৰ কংগ্ৰেছ দলে সকলো সময়তে আগবঢ়ায় আৰু এইবাৰো আগবঢ়াইছে ঠিক তেনেধৰণে ধন্যবাদ গ্ৰহণ কৰিছোঁ যে আজি এই জনগোষ্ঠীটোক মই আজি প্ৰতিনিধিত্ব কৰিবলৈ মোক দলে আগবঢ়াইছে আৰু নিশ্চিতভাৱে আজি যেতিয়া মই ফোনেৰে কথা পাতিছিলোঁ তেতিয়া মোক দাদাজনে কৈছিলে যে বাইদেউ আহিলে একাপ চাহ খাই যাব মোৰ ঘৰত সেইকাৰণে চাহ একাপ খালোঁ আৰু যথেষ্ট এটা মানে খুব ধুনীয়া এটা সম্পৰ্ক হৈছে যদিও মই লোকসভা সমষ্টিত ঘূৰাৰ কোনো মানে অকণমান অসুবিধাও হয় প্ৰতিটো ঠাইত যোৱাৰ কিন্তু বিভিন্ন যোগেদি মানে কথা বতৰা হৈ পেলাই আমাৰ এটা ধুনীয়া সম্পৰ্ক হৈছে আৰু ভাল লাগিছে তেখেতৰ ওচৰত তেওঁ জ্যেষ্ঠ আমাৰ হয় আৰু তেখেতৰ ওচৰত মই আশীৰ্বাদ ল'বলৈ গৈছোঁ কাৰণ কিয় আমাৰ পুৰণা আমাৰ যিটো দেউতাৰ সময়ৰ লগত এটা পুৰণা চিনাকি আছে আৰু যিহেতুকে জ্যেষ্ঠ এই অঞ্চলৰ আশীৰ্বাদ ল'বই লাগিব সঁচাকৈ ভাল লগা মুহূৰ্ত এওঁলোক মোৰ চব মোৰ নিজৰ জাতি বাই হয় আৰু সকলোৱে ওলাই আহিছে সকলোৱে মানে সমৰ্থন দিছে সঁহাৰি জনাইছে খুবেই ভাল লগা আৰু বিশেষকৈ যিটো আজি বাগিচা অঞ্চলত আমাৰ যি শ্ৰমিকৰ যিসকল মানে মজুৰি বৃদ্ধিৰ কথাটো আছিলে সেইটোতো আজি বৰ্তমান চৰকাৰে দিয়া নাই আজি মাটি ভেটি কথা আছে আজি মাটি ভেটিৰ কথা যিটো চৰকাৰে কৈছিলে সেইটোৰ পৰা বঞ্চিত কৰিছে আগতে জনজাতিকৰণৰ কথাও কৈছিলে জনজাতিকৰণৰ পৰা আজি মানে বঞ্চিত কৰি ৰাখিছে ঠিক তেনেধৰণে আজি বিভিন্ন যেনেকৈ আজি আমাৰ কংগ্ৰেছৰ যিখিনি আইনবিলাক বনোৱা হৈছে সেই আইনবিলাক আজি তেওঁলোকে মানা নাই সেইকাৰণে ইমান বঞ্চিত শোষিত কৰি ৰাখিছে আমাৰ ছাজনকৃষ্ট ৰাইজক সেইকাৰণে আজি হিয়া উজাৰি আহিছে আৰু য'তে গৈছোঁ তাতে আমাৰ যথেষ্ট সঁহাৰি পাইছোঁ আৰু ভাবিছোঁ অকল আমি জয়যুক্ত হৈ আহিলে আৰু নিশ্চয় আমি সঁহাৰি পোৱাৰ কাৰণে এনেকুৱা লাগিছে জয়যুক্ত হ'ম আৰু আমাৰ কেন্দ্ৰটো আমাৰ এই ইণ্ডিয়া এলায়েন্স আৰু আমাৰ কংগ্ৰেছৰ নেতৃত্বত আমি জয়যুক্ত হ'ম আৰু ইয়াতে যিহেতু বিৰোধী ঐক্যমঞ্চ আমাৰ লগত সমৰ্থন জনাইছে আমি সকলো সহযোগিতাত ওলাই যাই পেলাই সকলো জাতি জনগোষ্ঠী আৰু সকলো লোক যাতে বসবাস অসমত যি আমাৰ অসমৰ যি চিনাকি সেইটোক যাতে আমি বজাই ৰাখিব পাৰোঁ প্ৰথমতে মই এগৰাকী অসমীয়া আৰু ভাৰতীয় যুৱতী হিচাপে আজি যিহেতুকে চাহ জনগোষ্ঠীক মই প্ৰতিনিধিত্ব কৰিবলৈ আমাৰ দলে আগবঢ়াই দিছে বা আজি প্ৰতিটো জনগোষ্ঠীৰে আমাৰ এজন এগৰাকী এগৰাকী প্ৰতিনিধি আমাৰ কংগ্ৰেছ দলে সকলো সময়তে আগবঢ়ায় আৰু এইবাৰো আগবঢ়াইছে ঠিক তেনেধৰণে ধন্যবাদ গ্ৰহণ কৰিছোঁ যে আজি এই জনগোষ্ঠীটোক মই আজি প্ৰতিনিধিত্ব কৰিবলৈ মোক দলে আগবঢ়াইছে আৰু নিশ্চিতভাৱে আজি যেতিয়া মই ফোনেৰে কথা পাতিছিলোঁ তেতিয়া মোক দাদাজনে কৈছিলে যে বাইদেউ আহিলে একাপ চাহ খাই যাব মোৰ ঘৰত সেইকাৰণে চাহ একাপ খালোঁ আৰু যথেষ্ট এটা মানে খুব ধুনীয়া এটা সম্পৰ্ক হৈছে যদিও মই লোকসভা সমষ্টিত ঘূৰাৰ কোনো মানে অকণমান অসুবিধাও হয় প্ৰতিটো ঠাইত যোৱাৰ কিন্তু বিভিন্ন যোগেদি মানে কথা বতৰা হৈ পেলাই আমাৰ এটা ধুনীয়া সম্পৰ্ক হৈছে আৰু ভাল লাগিছে।